গৰু এটা আৰু গাহৰি এটা আপোনালোকে একেলগে এদিন বান্ধি চাব কেতিয়াও গৰু আৰু গাহৰিটো কেতিয়াও কাজিয়া নকৰে কিন্তু আমাৰ মানুহে দৈনিক গৰু আৰু গাহৰিক লৈ দৈনিক অসমত কিন্তু কাজিয়া তাৰমানে জ্ঞান কাৰ বেছি এতিয়া মানুহৰ জ্ঞান বেছি নে গৰুৰ জ্ঞান বেছি নে গাহৰিৰ জ্ঞান বেছি সেই কথা আপোনালোকে নিজে উপলব্ধি কৰক সেই কথাসমূহ আপোনালোকে নিজে উপলব্ধি কৰক আৰু এতিয়া কিছুমান বিজেপি নেতাই কয় যে তেওঁলোকে বোলে ৰাম ৰাজ্য প্ৰতিষ্ঠা কৰিব তাৰ মানে এতিয়া আমি কি ৰাৱণৰ ৰাজ্যত আছো নেকি এতিয়া আমি কি ৰাৱণৰ ৰাজ্যত আছো নেকি কিছুমানে কয় বিজেপিয়ে বোলে হিন্দু ৰাষ্ট্ৰ নিৰ্মাণ কৰিব তাৰ মানে এতিয়া কি আমি মুছলমান ৰাষ্ট্ৰত জীয়াই আছো নেকি এতিয়া কি আমি মুছলমান ৰাষ্ট্ৰত জীয়াই আছো নেকি কিমান আৰু আমাক বুৰ্বক নবনায় কিমান আৰু আমাৰ সহজ সৰল মানুহৰ মানসিকতাক লৈ এই ভণ্ড ৰাজনৈতিক নেতাবোৰে কিমান আৰু খেলা নকৰে আজি অসমৰ মুখ্যমন্ত্ৰীয়ে পুনৰ বিধানসভাত গো সুৰক্ষা বিধেয়কখনৰ ওপৰত তেওঁ মন্তব্য ৰাখিছে তেওঁ কৈছে যে গৰু হিন্দু মানুহে পূজা কৰে যদি গাহৰি মুছলমান মানুহে পূজা কৰিলেহেঁতেন তেতিয়াহ'লে গাহৰিও তেওঁ বেন কৰি দিলেহেঁতেন এতিয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় এতিয়া আপুনি আৰু এখন আইন বনাব লাগিব কাৰণ ভগৱান বিষ্ণুৰ অন্য এক অৱতাৰ হৈছে মৎস্য অৱতাৰ তাৰমানে মাছ গতিকে সেইকাৰণে মাছক সুৰক্ষাৰ দিব কাৰণেও আপুনি এখন আইন বনাব লাগিব কাৰণ আমি বিষ্ণুক আমি মানুহ হিন্দুসকলে বিষ্ণুক মানুহ গতিকে মাছ এটা যেতিয়া মুকলিকৈ কাটিব বা বিক্ৰী কৰিব আমাৰ মনত দুখ লাগিব গতিকে মাছ সুৰক্ষাৰ দিবৰ কাৰণেও আপুনি এতিয়া এখন আইন বনাব লাগিব পাৰিবনে বনাব আপুনি বনাব পাৰিবনে দ্বিতীয়তে যদি সঁচাকৈ গৰুৰ চোৰাং কাৰবাৰ বন্ধৰ কৰাৰ স্বাৰ্থত গৰুৰ সুৰক্ষাৰ স্বাৰ্থত গো সুৰক্ষা আইন বা গো সুৰক্ষা বিধেয়ক অনা হৈছে বা প্ৰস্তুত কৰা হৈছে তেতিয়াহ'লে অসমত চলি থকা অসমৰ প্ৰাকৃতিক সম্পদসমূহ যে দৈনিক লুণ্ঠন হৈ আছে অসমৰ প্ৰাকৃতিক সম্পদসমূহৰ যে চোৰাং কাৰবাৰ চলি আছে এই অসমৰ প্ৰাকৃতিক সম্পদসমূহ ৰক্ষা কৰিবৰ কাৰণে এখন সম্পদ সুৰক্ষা আইন আপোনালোকে আনিব পাৰিবনে আপোনালোকে অসমৰ সম্পদসমূহ সুৰক্ষাৰ কাৰণে সম্পদ সুৰক্ষা আইন এখন আনিব পাৰিবনে কাৰণ অসমতো দৈনিক কয়লাৰ চোৰাং কাৰবাৰ চলে কাঠৰ চোৰাং কাৰবাৰ চলে বালিৰ চোৰাং কাৰবাৰ চলে মাটিৰ চোৰাং কাৰবাৰ চলে তেলৰ চোৰাং কাৰবাৰ চলে আৰু এতিয়াতো তাতকৈ ওপৰত সকলোতকৈ ওপৰত এতিয়া মানুহৰ অংগৰ চোৰাং কাৰবাৰ চলিছে কিডনিৰ চোৰাং ব্যৱসায় চলিছে এতিয়া কিডনিৰ চোৰাং বেপাৰ চলিছে এনেকতো চাবলৈ গ'লেতো অসমত হাজাৰ হাজাৰখন আপোনালোকে বিধেয়ক আনিব লাগিব কয়লা সুৰক্ষা বিধেয়ক কাঠ সুৰক্ষা বিধেয়ক তেল সুৰক্ষা বিধেয়ক কিডনি সুৰক্ষা বিধেয়ক এনেধৰণৰ হাজাৰ হাজাৰখন বিধেয়ক আনিব লাগিব পাৰিবনে আপোনালোকে আনিব পাৰিবনে অসম আৰু অসমীয়াৰ জাতিৰ সুৰক্ষাৰ স্বাৰ্থত অসমৰ সম্পদসমূহ সুৰক্ষাৰ স্বাৰ্থত আপোনালোকে সম্পদ সুৰক্ষা আইন আনিব পাৰিবনে মুখ্যমন্ত্ৰী মহোদয় আপুনি পাৰিবনে আপুনি সীমা সমস্যা সমাধান কৰিব পাৰিলেনে এতিয়ালৈকে মূল্যবৃদ্ধি ৰোধ কৰিব পাৰিলেনে অসমৰ নিবনুৱা সমস্যাসমূহ সমাধান কৰিব পাৰিলেনে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কৰিব পাৰিলেনে অসম চুক্তিৰ প্ৰতিটো দফা আখৰ ৰূপায়ণ কৰিব পাৰিলেনে এটাও কৰিব পৰা নাই কিন্তু এতিয়া আপোনালোকে ব্যস্ত হৈ আছে গৰু আৰু ছাগলীক লৈ কোনবিলাক সমস্যাৰ ওপৰত আপোনালোকে ব্যস্ত থাকিব লাগিছিলে যিসমূহ সমস্যাৰ কাৰণে আজি বৰ্তমান সময়ত অসমৰ ৰাইজে জিয়াটো ভুগিবলগীয়া হৈছে সেই সমস্যাবিলাকৰ ওপৰত আপোনালোকৰ কাণসাৰ দিবলৈ এতিয়া সময় নাই আপোনালোকৰ এতিয়া চকুত পৰিছে গৰু আৰু ছাগলী গৰু আৰু গাহৰি আপোনালোকৰ চকুত এতিয়া গৰু আৰু গাহৰিয়ে প্ৰাধান্য পাইছে গতিকে মুখ্যমন্ত্ৰী মহোদয় এনেকৈ নহব গৰু আৰু গাহৰিৰ ওপৰত আপোনালোকে বেছিকৈ প্ৰাধান্য দিয়াটো বাদ দিয়ক অসমৰ এতিয়া বৰ্তমান অসমৰ ৰাইজে ভুগি থকা জ্বলন্ত সমস্যাসমূহৰ ওপৰত আপোনালোকে চকু দিয়ক অসমৰ ৰাইজে ভুগি থকা জ্বলন্ত সমস্যাসমূহৰ ওপৰত এতিয়া আপোনালোকে চকু দিয়ক